মোৰ লগত এখন চিনেমা কৰিছিলে মই আৰু প্ৰতিভা বাইদেউ ৰঙা টাপু যিখনত শ্বুটিং কৰোঁতে আমি ইগৰাকীয়ে সিগৰাকীক লগ পোৱা নাই কিন্তু জিকিতা গালি দিছে অ' আজি তোমাক শিকাইছে মই কৈ আছো এই আমাৰ পৰিচালকো আছে এইখিনি কাৰণে ডাইৰেক্টৰ দাৰি সংলাপখিনি দিছে বাইদেউ এইখিনি হেৰি আপুনি এবাৰ চাই লওক তাৰপৰা চালো এইখিনি দেখোন আমাৰ গাঁৱত কৈ থকা গালিখিনি বেয়া নাপায় যদি ক'ব পাৰো একেবাৰে বেয়া নাপাওঁ ৰাইজে যদি বেয়া পায় লাগে যদি মোৰ মৰাটো তই লৈ যা মোৰ এটাই আহিছে তোকহে মতাই নাতে লৈ যা একফিলা পাণৰ কাৰণে কাজিয়া কৰিবলৈ আহিছ হা মই তোক চিনি নাপাওঁ হে মতা সোপা মাজত বহি যা হে তামোলৰ মুহতি মাৰি থাক মই তোৰ কথা নাজানো আই অ সতী সাৱিত্ৰী ওলাইছে মোৰ নৈ ক্ষমা কৰিব নে হেল্ল' হেৰি ৰিম্পী ৰিম্পী প্ৰতিভা বাইদেউৰ এই উত্তৰটো কিন্তু আমাৰ এগৰাকী প্ৰতিযোগীয়ে একদম খাৰা খাই দিব পাৰিলেহেঁতেন কোন বাৰু টবি খঙীয়া অ মৰিলোঁ আৰু হ'লে তাই ডাইলগ আমি টবিক মাইক্ৰফোন এটা দিব যদি পাৰোঁ ভাল লাগিব আহা আহা এখুন্দা লাগো আহা আহা গোল্ডেন চান্স পাছত নাপাবা গালি দিব তুমি তোমাৰ ষ্টাইলত গালিটো দিয়া কি বুলি দিছিলে মোক জানাবা অ কি টবিৰ শাহু আছে আমাৰ মাজত হয়নে আপোনাক সুধিছো বৰমা তাই এনেকে মোক চলাই নি বাৰু ঘৰত আচলতে তাই মোৰ বোৱাৰী নহয় ছোৱালীহে কাৰণ তাই বৰ অকণমানি বা মই ডাঙৰ কৈছো বুকুৰ মাজত লৈ তাইক মই পঢ়াইছো তাইক মই যেনেকুৱা এখন মঞ্চলৈ আনিব লাগে ঠিক তেনেধৰণে মই তাইক সহায় কৰিছো আৰু মোৰ ল'ৰাই সহায় কৰিছে মোৰ মানুহজনেও সহায় কৰিছে আমাৰ ঘৰত মাত্ৰ চাৰিটা মানুহ আৰু এগৰাকী আহিছে অকণমানটো এতিয়া পাঁচটা আমি আমাৰ ঘৰৰ পৰিয়াল আমি সদায় একেলগে থাকোঁ আৰু এনেকৈ হাঁহি মাতি আমি ফূৰ্তিকে থাকোঁ বিশেষকৈ আমি দিনৰ ভাগত কোনেও কাকো লগ নাপাওঁ গধূলি আমি লগ পাওঁ আৰু একেলগে আমি শাহু বোৱাৰী ভাতকেইটা বনাই যোনে যি ভাল পায় খাই আমি একেলগে আমাৰ মনৰ কথাবিলাক পাতোঁ কোনোদিন মোৰ লগত এনেকৈ মোক নচলায় কেতিয়াবা আমাৰ মাজত থোটা মোজা লাগে নলগা নহয় বাৰু শাহু বোৱাৰী কিন্তু এনেধৰণে কেতিয়াও নহয় আৰু একেলগে আমি ওলাই যাওঁ ক'ৰবাত খাবলগীয়া হ'লেও ফুৰিবলগীয়া হ'লেও আমি কোনো কাকো এৰি কেতিয়াও গৈ পোৱা নাই আৰু কেতিয়াও আমি কোনো কাকো এৰি থাকিও পোৱা নাই কিন্তু মোৰ মানুহজন এতিয়া আহিব নোৱাৰিলে বাৰু ল'ৰাটো আহিছে ছোৱালীজনী লৈ বাহিৰত আছে তাই বৰ আমনি কৰিছে গতিকে এনেকে তাই মোক নচলায় মই আজি দেখি নিজে আচৰিত হৈছে অভিনয় অভিনয় মা অভিনয় হয় বাৰু অভিনয় চবেই কৰিব পাৰে গতিকে তাই অভিনয় কৰে এনেধৰণে কথা কয় এনেকে মোক নচলায় ৰাখিছো বাৰু ধন্যবাদ জনাইছো এন বি নিউজলৈ বৰ সুন্দৰ এটা মঞ্চ দিলে য'ত নেকি আমাৰ বোৱাৰীবিলাকে নিজৰ প্ৰতিভা বিকশিত কৰিব পাৰিলে গতিকে সকলোকে এইখিনি ক'বলৈ সুবিধা দিয়াৰ কাৰণে মই ধন্যবাদ জনাইছোঁ আৰু আশা ৰাখিছোঁ ভৱিষ্যতত যাতে তেখেতসকলে আৰু ইয়াতকৈ ভাল এখন মঞ্চ দিব পাৰে ধন্যবাদ ধন্যবাদ সঁচাকৈ কিন্তু শাহু
আৰু বুয়াৰীৰ মাজত যে এনেকুৱাও এটা সম্পৰ্ক আছে, ইমান মৰম লগা সম্পৰ্ক, এয়া কিন্তু ৰাইজে কেৱল আমাৰ বিহুৱতী বুয়াৰী এন বি টিভিৰ এন বি নিউজৰ বিহুৱতী বুয়াৰীতহে দেখা পাব, হয়নে? বহুত বহুত ধন্যবাদ প্ৰতিভাবা ইয়ালৈ অহাৰ বাবে, বহুত বহুত ধন্যবাদ। তবি তোমাকো বহুত বহুত ধন্যবাদ। ধন্যবাদ ধন্যবাদ। এই কাজি এখন ভাঙিব লাগে নহয় এতিয়া। আচলতে মোৰ বহুত সৌভাগ্য মই বাইদেউক যেনেকৈ ওচৰৰ পৰা দেখিলো, টিভিত দেখি থাকো, মানে কেনেকৈ লগ পাই গ'লো যে, একদম মোৰ সৌভাগ্য, বহুত ভাল লাগিলে। মোৰ কাৰণেহে মই আহিছোঁ কাৰণেহে লগ পাইছোঁ। অঁ হয় হয়, মই আহিছোঁ কাৰণেহে লগ পাইছোঁ। তোমাকো ধন্যবাদ ৰিম্পী।